নমস্কার সকলকে আমার এটি নতুন ভিডিওলৈ মই পুনৰবাৰ স্বাগতম জানাইছো আৰু মই বৰ্তমান উপস্থিত আছো আমাৰ বাক্সা জিলাৰ বৰতাৰী গাঁৱত আছো আৰু বৰতাৰী গাঁৱত মই কি উদ্দেশ্যলৈ আহিছো সেই কথা আপোনালোকে যদি ভিডিওটো শেষলৈকে চাই থাকে তেতিয়াহলে আপোনালোকে নিশ্চয় জানিব পাৰিব ইতিমধ্যে অসম লোকসেৱা আয়োগ অৰ্থাৎ চমুকৈ APSCৰ পৰীক্ষাৰ ফলাফল ঘোষণা হৈ গ'ল আৰু এই পৰীক্ষাত অসমৰ বহু কেইগৰাকী মেধাৱী ছাত্ৰ ছাত্ৰীয়ে সুফল দেখুৱাবলৈ সক্ষম হৈছে আৰু তেনেকুৱা এগৰাকী ছাত্ৰী আমাৰ কাষত আছে আৰু তেওঁৰ নাম হৈছে চয়নিকা বৰ্মন মই চয়নিকা বৰ্মনৰ সৈতে চমুকৈ কিছু কথা পাতিম আমাৰ বহু তেখেতৰ কিছু নজনা ভিতৰুৱা কথা আছে সেইখিনি কথা আমি আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ চেষ্টা কৰিম চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব মই প্ৰথম তোমাক স্বাগতম জনাইছোঁ থেংক ইউ মই তুমি বুলি কৈছোঁ হয় মই প্ৰথম জানিব বিচাৰিছোঁ APSCৰ কাৰণে যিখিনি প্ৰস্তুতি লাগে এগৰাকী ছাত্ৰীক সেই প্ৰস্তুতিখিনি কি ধৰণে তুমি প্ৰথমতে লৈছিলা অলপমান চমুকৈ জানিব বিচাৰিছোঁ হয় মই APSCত আপোনাৰ তিনিটা ষ্টেজ থাকে পৰীক্ষাৰ ফাৰ্ষ্ট প্ৰিলিমছ ক্লিয়াৰ কৰিব লাগে তাৰপিছত মেইনছ তাৰপিছত আপোনাৰ ইণ্টাৰভিউ এই তিনিটা ষ্টেজ যেতিয়া ফাইন মানে কমপ্লিট কৰা হয় তাৰপিছত ফাইনেল মানে মেৰিট লিষ্টটো ওলায় আপোনাৰ প্ৰিলিমছৰ কাৰণে প্ৰিপাৰেশ্যনটো অলপ বেলেগ মেইনছৰ কাৰণে ৰিটেন প্ৰিলিমছটো MCQ বেছড হয় দুখন পেপাৰ থাকে এটা আপোনাৰ GS পেপাৰ এখন থাকে আৰু এখন আপোনাৰ CSAT পেপাৰ থাকে মানে তাতে এপ্টিটিউড মেথছ এনেকুৱা কুৱেশ্যনছ আহে তাৰপিছত আপোনাৰ মেইনছৰ ছখন পেপাৰ থাকে আপোনাৰ GS 1, 2, 3, 4, 5 তাৰপিছত এখন অসমৰ অসম বেছ পেপাৰ এখন থাকে সেইটো হোৱাৰ পিছত আপোনাৰ ইণ্টাৰভিউ আপোনাৰ পাৰ্চনেলিটি বেছড এনেকুৱা আহে মই এটা দৰকাৰী প্ৰশ্ন সুধিব বিচাৰিছোঁ আমাৰ যিসকল দৰ্শকে চাই আছে বা আমাৰ যিসকল উঠি অহা নতুন প্ৰজন্ম আছে আৰু যিসকলে মানে APSC পৰীক্ষাত মানে আগন্তুক ভৱিষ্যতে অৱতীৰ্ণ হ'ব খোজে তেওঁলোকে আচলতে কেনেকুৱা ধৰণে প্ৰচেষ্টা ল'লে বা কেনেকুৱা ধৰণৰ কিতাপ পঢ়িলে হাত পুথি পঢ়িলে এই বিষয়ত মানে আগলৈ আগবাঢ়ি যাব পাৰিব সেই বিষয়ে অলপমান চমুকৈ যদি কৈ দিয়ে আমাৰ কাৰণে অলপ সুবিধা হয় আছে আপোনাৰ মেইন আপোনাৰ NCERT বুকছখিনি পঢ়িব লাগিব সেইখিনি আপোনাৰ সৰুতে আমি যোনখিনি পঢ়ি আহিছোঁ সেইখিনিয়ে বস্তু মেইন হয় আপোনাৰ ক্লাছ 12লৈকে তাৰপিছত ষ্টেণ্ডাৰ্ড বুকছ কিছুমান আছে সেইখিনি মানে আপোনাৰ বুক ষ্টলতো এভেইলেবল হয় বা আজিকালি ইণ্টাৰনেটত বহুতখিনি চ'ৰ্চ আছে মানে ইণ্টাৰনেটৰ পৰাই পঢ়িব পাৰি বহুতখিনি চ'ৰ্চ তাৰ পৰা ডাউনলোড কৰিব পাৰি তাৰপিছত কাৰেণ্ট এফেয়াৰ্ছ আৰু নিউজ পেপাৰটো ডেইলি পঢ়িবলৈ দৰকাৰী হয় মানে কাৰেণ্ট এফেয়াৰ্ছটো জানিবৰ কাৰণে আৰু মেইনছৰ কাৰণে আপোনাৰ ৰাইটিংটো বহুত প্ৰেক্টিচ কৰিব লাগে এইখিনিয়ে কিমান ঘণ্টাকৈ পঢ়িছিলা তুমি ঘণ্টা বুলি ক'লে তেনেকৈ মানে কাউণ্ট কৰিব নোৱাৰি মানে যথেষ্ট টাইম দিছিলোঁ আপোনাৰ 6-7 hours মানে হৈছিলে আৰু তাৰপিছত পৰীক্ষা যেতিয়া ওচৰ পায় তেতিয়া আৰু বেছিয়ে হৈছিলে আপোনাৰ 10-15 ঘণ্টা 15 নহয় মানে 10-12 ঘণ্টা হৈ গৈছিলে মই এটা কথা প্ৰথমে সুধিব লাগিছিলে সেইটো কথা মই সুধিব বিচাৰিছোঁ তোমাৰ যিটো ফলাফল হৈ গ'ল সেই ফলাফলটো সম্পৰ্কে চমুকৈ অলপমান কৈ দিয়া ফলাফল মই মানে কোনটো পোষ্টত পাইছোঁ হয় মই আসাম একাউণ্ট চাৰ্ভিছত পাইছোঁ মোৰ ৰেংক 43 আৰু এটা কথা সুধিব বিচাৰিছোঁ আমাৰ চৰকাৰে আমাৰ যিখন চৰকাৰে বৰ্তমান ৰানিং চলি আছে তেওঁলোকে যিধৰণে বৰ্তমান পৰীক্ষাসমূহ পাতি আহিছে অকল APSC বুলি নহয় আমাৰ যিসমূহ পৰীক্ষা আছে তাতে হওক বা অন্যান্য যিবিলাক বিভাগৰ পৰীক্ষা আছে খুব স্বচ্ছ আৰু নিকাভাৱে তেওঁলোকে পাতি আহিছে আৰু এই ক্ষেত্ৰত আমাৰ মানে যিসকল অসম চৰকাৰৰ আণ্ডাৰত যিসকল মানে যোগ্য ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে সংস্থাপন পাই আহিছে এই সম্পৰ্কে তুমি কি ক'বা এয়াই মানে আপোনালোকে পঢ়িব লাগিব এতিয়া মানে মানে আজিকালি বহুত কম্পিটিশ্যন হৈ গৈছে চেষ্টা কৰিব লাগিব হাৰ্ডৱৰ্ক লাগিব ডেডিকেশ্যন লাগিব আৰু মেইনলি আপোনাৰ ডিচিপ্লিন লাগিব মানে আজি পঢ়িলোঁ কালি পঢ়িলোঁ তাৰপিছত আকৌ তিনিদিন নপঢ়িলোঁ তেনেকুৱা নহয় মানে সদায় অলপ অলপকৈ হ'লেও মানে আপোনাৰ ৰেগুলাৰিটিটো মেইন হয় আৰু মানে চলাই গ'লে ৰেগুলাৰিটিটো তাৰপিছত মানে হৈ যাব আৰু ক্লিয়াৰ বেছি দীঘলে নকৰোঁ আৰু দুটামান সৰু কথা সুধিব বিচাৰিছোঁ হাইস্কুল মানে মেট্ৰিকৰ ৰিজাল্ট কেনেকুৱা আছিলে মই আপোনাৰ কেন্দ্ৰীয় বিদ্যালয় নগৰৰ পৰা ক্লাছ 10 পাছ কৰিছিলোঁ মোৰ পাৰ্চেণ্টেজ ভালেই আছিলে 90+ আছিলে কিমান চনত আপোনাৰ 2011 আৰু হায়াৰ ছেকেণ্ডাৰী হাইছে 2013 তাৰপিছত মানে গ্ৰেজুৱেশ্যন তাৰপিছত মই আপোনাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা বিটেক কৰিলোঁ ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত মই শেষত
এটা দরকারী কথা সুধিব খুজিছো মানে আমার সকলরে এটা হবি থাকে পড়া পাতিটো তো এটা মেইন ইম কিন্তু তার উপরেও আনুষঙ্গিক কিছু মানে হবি থাকে সেই হবি কেনেকুৱা তোমার তোমার কি হবি আসলে মই আপনার এনে টাইম পালে আপনার এনে কোয়া আর্ট বা পেইন্টিং এনে কোয়া টাইপৰ বস্তুবোৰ কৰি ভাল পাও বৰ্তমানে কৰা নি মাঝে সময় বৰ্তমান আগতেতো বহুত কৰিছিলোঁ তাৰপিছত এই প্ৰিপাৰেশ্যন কৰা সময়ত ইমান টাইম পোৱাও নাযায় হ'লেও মাজে মাজে অলপ চলপ কৰোঁ আৰু সফলতাৰ আঁৰত কাক বিশেষকৈ ধন্যবাদ জনাবা মই আপোনাৰ মোৰ মা দেউতা মোৰ ভাইটি মোৰ ককা মাহীহঁত মামাহঁত সদায় মামীহঁত সদায় মানে বহুত মোক ইনস্পিৰেশ্যন দি থাকে যে পঢ়া পঢ়িলে ভাল হ'ব বহুত কষ্টও কৰিছে তাহঁতে গোটেইখিনিয়ে মোৰ কাৰণে বহুত ভাল মানে উইছ কৰি থাকে বা তাহঁতে মানে মোক মটিভেট কৰি থাকে যে পঢ়ি থকাত মানে হৈ যাব ক্লিয়াৰ চবকে মই এনেকৈ দিব পাৰিম থেংকছ দিব বিচাৰিছোঁ অ'কে ধন্যবাদ মই শেষলৈ তোমাৰ ওচৰত আহিছোঁ এবাৰ কিন্তু তাৰ আগমুহূৰ্তত মই আপোনালোকক জনাব বিচাৰিছোঁ আমাৰ কাষত আছে চয়ানিকাৰ দেউতাক আছে চয়ানিকা বৰ্মনৰ দেউতাক আছে তেখেতৰ পৰা চমুকৈ এটা মতামত আপোনালোকক শুনাব বিচাৰিছোঁ প্ৰথম আপোনাক স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ মজিয়ালৈ আপোনাৰ নামটো ক'ব মোৰ নাম দ্বিজেন্দ্ৰ বৰ্মন আপোনাৰ ছোৱালীজনী আজি যি ফলাফল দেখুৱালে এই ফলাফলক লৈ আপুনি কেনেকুৱা ধৰণৰ সুখ অনুভৱ কৰিছে অলপমান জানিব বিচাৰিছোঁ এ পি এছ চিৰ যিটো ফলাফল ঘোষণা হ'ল এই ঘোষণাত মোৰ ছোৱালী চয়ানিকা বৰ্মনে যি সাফল্য অৰ্জন কৰিলে এইটোত মই নথৈ আনন্দিত নিশ্চয় আপোনাৰ এই ক্ষেত্ৰত যথেষ্টখিনি অৱদান আছে আপোনাৰ অৱদানৰ বিষয়ে অলপমান চমুকৈ খুব কম সময়ৰ ভিতৰত জানিব বিচাৰিছোঁ অলপমান মানে ছোৱালীজনীয়ে মইতো মই এটা আৰক্ষী বিষয়া আচলতে মই বাহিৰতে থাকোঁ গতিকে মই সিমান এটা সময় মই দিব পৰা নাছিলোঁ ছোৱালীজনীৰ লগত তেওঁৰ মাকে যথেষ্টখিনি হেৰি কৰিছিলে আৰু ময়ো যিখিনি পাৰি হেৰি কৰিছিলোঁ আৰু আপুনি এনেই কি কাম কৰে পেছাত মই পুলিচ ইন্সপেক্টৰ হিচাপে মই ৰিটায়াৰ্ড হৈছোঁ ক'ত আছিলে আগতে ছাৰ্ভিচ মই ৰিটায়াৰমেণ্ট হ'লেওতো মানকাছাৰ ৰেভিনিউ চাৰ্কিলৰ পৰা আহিছিলোঁ মই চাৰ্কুল অফিচাৰ হৈছিলোঁ অ'কে ধন্যবাদ থাকিল মই এইখিনিতে আপোনালোকক মই গোটেই পৰিৱেশটো এবাৰ মুভমেণ্ট কৰি দেখুৱাব বিচাৰিছোঁ এইফালে আছে চয়নিকাৰ মাহী আছে মাহী ন কি ক'বা এই সম্পৰ্কে তাইৰ মানে আমি সৰুৰ পৰাই তাইক পঢ়াত ভাল আছিল বা তাইৰ পঢ়া মানে যিটো ধৰণ আছিল আৰু তেতিয়াই ভাবিছিলোঁ যে তাই কিবা এটা নিশ্চয় ভাল এটা কৰি দেখুৱাব আৰু এইটো তাই বহুত কষ্টৰ ফলত তাই কৰি দেখুৱালে আমাৰ গোটেই পৰিয়ালটো মানে বহুত আনন্দিত বহুত সুখী তাই যে নিজৰ মানে যিটো আগ্ৰহ আছিল তাইৰ সৰুৰ পৰা এটা বা তাই যিমানখিনি কষ্ট কৰা আমি দেখি আহিছোঁ ইমান দিনেই তাই তাৰ ভাল কষ্ট কৰাৰ ফলটো পালে যে আমাৰ বহুত সুখী আমি তাৰমানে গোটেই পৰিয়ালটোৱে আপোনাৰ নাম জুন চৌধুৰী মোৰ নাম অ'কে ধন্যবাদ থাকিল এইফালে আছে চয়নিকাৰ ককা আছে ককাকৰ পৰাও আপোনাৰ নামটো ক'ব মোৰ নাম গিৰিজা চৌধুৰী আপোনাৰ নাতিনী খুব সুন্দৰ ফলাফল দেখুৱালে কি ক'ব অলপমান চমুকৈ মোৰ নাতিনী ডাঙৰ ছোৱালী ছোৱালী নাতিনী হয় চয়নিকা বৰ্মন তাইৰ মাকৰ নাম হ'ল ভনিতা বৰ্মন আৰু দেউতাকৰ নাম হ'ল দ্বিজেন্দ্ৰ বৰ্মন তাই হেন এ পি এছ চিত পাছ কৰাই আমি অতিপাত সুখী হৈছোঁ অতিপাত আনন্দিত হৈছোঁ অ'কে ধন্যবাদ এইফালে বিতিতা আহিব লাগে অকণমান অকণমান মই ঠাই ঠাই মানে আগবঢ়াব বিচাৰিছোঁ মানে আজি যিটো অনুষ্ঠান আপোনালোকৰ কাৰণে প্ৰচাৰ কৰিলোঁ এই অনুষ্ঠানটো প্ৰচাৰৰ ক্ষেত্ৰত মোক বিশেষকৈ সহায় কৰিছে আমাৰ সকলোৰে চিনাকি পৰাগজিৎ চৌধুৰী আৰু চমুকৈ বিতিতা আমাৰ সৰু পেটাৰে অশেষ ধন্যবাদ থাকিল কি ক'বা মোৰ এই সম্পৰ্কে খুবেই ভাল লাগিছে আমাৰ পৰিয়ালৰ এটা মানে গৌৰৱ প্ৰথম কথাটো হৈছে কি মই অলপ প্ৰসংগক্ৰমে আপুনি যেতিয়া কৈছে অলপ আগৰ পৰা মই কৈছোঁ হা চয়নিকাৰ ককা হ'ল গিৰিজা চৌধুৰী প্ৰচাৰ বিমুখ তেখেত এজন মানে ভাল হাতী চিকাৰী আছিল আৰু আমাৰ পৰিয়ালৰ এইটো তাৰমানে এটা কি বুলি কোৱা যায় এইটো এটা মানে গৌৰৱ আমাৰ হাতী চিকাৰ কৰা মেলা চিকাৰ কৰা আমাৰ মোৰ বাপা হয় মোৰ খুৰা তাৰমানে বাপা হয় হাতী চিকাৰী আছিল আৰু তেখেতৰ নাতি আমাৰ ভাগিন আজি অসম লোকসেৱা আয়োগৰ পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছে ইয়াতকৈ আনন্দৰ কথা কি থাকিব পাৰে খুবেই ভাল লাগিছে আৰু মই কথাখিনি শুনি মানে মই আপোনাৰ লগত যে এতিয়া কথাখিনি যে কৈ দি আছোঁ আচলতে এনেকুৱা লাগিছে মোৰ মানে চকুলো নিগৰি আহিছে আৰু এটা কথা কওঁ আমাৰ চয়নিকা হৈছে তৃতীয় জেনেৰেশ্যন প্ৰথম জেনেৰেশ্যন আমাৰ দেউতা খুৰাহঁতৰ মানে বাপাহঁতৰ জেনেৰেশ্যনত প্ৰয়াত ক্ষিতিশ চৌধুৰী ন্যায়ালয়ৰ বিচাৰপতি আছিল তেখেতৰ ল'ৰাই এতিয়া উচ্চতম ন্যায়ালয়ৰ বিচাৰপতি আৰু ইয়াৰ পিছত চয়নিকাই আজি অসম লোকসেৱা আয়োগৰ পৰীক্ষাত
মানে উত্তীর্ণ হয় যে ধারাবাহিকতা তাই রক্ষা করছে তার বাবে তাই আশীর্বাদ করছো তাই ভাল হোক সুন্দর হোক আর তাই আগবাড়ি যাওক আর মানে আশা রাখি ইয়াতক যাতে আগবাড়ি তাই যাব পড়ে এইখিন আপনার ওর ব্যক্ত করছো ধন্যবাদ ওকে ধন্যবাদ থাকিল মই ভিডিওটি শেষ করব বিচার কিন্তু শেষ মুহূর্তত মই আপনার আরও এগারী ব্যক্তির সহ চিনাকি করব বিচার এইফালে আছে আমার বিকাশ চৌধুরী আমার সকলের সরপেটা অঞ্চলের সকলের চিনাকি ব্যক্তি কি কবা এই মুহূর্তত মই কি কম আজির উদ্দেশ্যটো হ'ল আপোনালোকৰ ধৰক তাইক মানে সুধিব মানে জানিব বিচাৰিছিল ধৰক তাইৰ বিষয় ধৰি যিহেতু ভালকৈ উত্তীৰ্ণ কৰিছে APSC-ত কথা কি তাইৰ বিষয়ে কি তাই সৰুৰ পৰাই মেধাৱী আছিল আচলতে তাই সৰুৰ পৰাই ভালকৈ পঢ়িছিল তাইক আমি সৰুৰ পৰাই মই আশা কৰিছিলোঁ যে তাইক এটা ভাল হ'ব আৰু বহুত নম্ৰ ভদ্ৰ বা আমাক যিখিনি বা যেনেকৈ চলিব লাগে স্কুলত এইখিনি তাই আমি দেখিছিলোঁ তাই তাতে তাৰমানে সৰুৰ পৰাই কিবা এটা আমি লক্ষণ ভাল দেখিছিলোঁ এই আৰু তাই এতিয়া আমাৰ মানে আমাৰ ঘৰৰে যিহেতু আমাৰ মোৰ ভাগিন হয় ডাঙৰ ভাগিন ডাঙৰ বাইদেউৰ ছোৱালী তাই সুখ্যাতিৰে পাছ কৰিলে আৰু তাই আমাৰ মানে আমাৰ ঘৰৰ তাই 4-5 এনেকুৱা পাছ কৰা আগতেও দাদাই কৈ যোৱাৰ নিচিনা খেতি জেঠা আছিলে তেখেতে হাকিম আছিলে আৰু তাৰপিছতে আমাৰ তেখেতৰে ল'ৰা মনীষ চৌধুৰী তেখেতেও হাকিম আছিল তাৰপিছতে আৰু দাদা ৰৈ গ'ল এজন প্ৰাঞ্জল দাস বুলি আছিলে তেখেতে ADC হৈছিলে তেখেতে মানে অকাল মৃত্যু হৈছিলে কিবা এটা বেমাৰ হৈছিলে তেখেতৰ হৈ মৃত্যুবৰণ কৰিছিল তাৰপিছত আৰু দাদা এজন আছে আমাৰ দাদা তেখেতে টিহুত থাকে আমাৰ ঘৰৰে হয় তেখেতে SP হৈছিলে বিশ্বনাথ চাৰিআলিত তেনেকৈ তাৰপিছতে আমাৰ এই চয়নিকা আহিলে তেনেকুৱা তো মানে এটা পৰ্যায়ক্ৰমে এটা আছে ৰলানি নিচিঙাহুত একচুৱেলি পৰ্যায়ক্ৰমে এইটো আছে আমাৰ ককাহঁতো মানে একচুৱেলি আমাৰ ককাৰ দেউতাক আমাৰ দেউতা মানে সেই সময়ত ইংৰাজ থকা সময়তে মানে এটা মানে মই ঠিক ভাষাটো নাজানো ৱৰ্ডটো মই এই মুহূৰ্তত নাজানো মানে জাজৰ নিচিনা আছিলে তাৰমানে কৰ্টৰ নিচিনা আছিলে আমাৰ গাঁৱৰ ভিতৰত য'ত আচল ঘৰ আছিল তাতে এটা কৰ্টৰ নিচিনা এটা ঘৰ আছে তাতে মানে এটা আঞ্চলিক লেভেল মানে এইটো মানে কিমান লেভেল মই একচুৱেলি নাজানো তাত বিচাৰ হৈছিল কিন্তু দেই এইটো 40-50 বছৰ আগৰ কথা এইটো দেই অনাৰেৰী মানে অনাৰেৰী মেজিষ্ট্ৰেট আছিলে এইটো ইংৰাজ গভৰ্ণমেণ্টে দিছিলে তাৰপিছত মৌজা আমাৰ 3-4খনমান আছিলে তাৰপিছত এতিয়া কিন্তু আমাৰ আমাৰ ঘৰত 2খন আছে মৌজা একচুৱেলি এইখিনিয়ে মোৰ মনত আছে আৰু দেই অ'কে ধন্যবাদ ভিডিঅ'টো বেছি দীঘলীয়া কৰিব মন নাই অলৰেডি দীঘল হৈয়ে গৈছে যি নহওক মই ভিডিঅ'টো শেষ কৰিব বিচাৰিছোঁ কিন্তু শেষ মুহূৰ্তত মই চয়নিকা বৰ্মনৰ সৈতে আৰু এটা কথা পাতিম মই শেষ কৰিব বিচাৰিছোঁ শেষত আমাৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ ভৱিষ্যত এইম কি বৰ্তমান ইয়াৰ জৰিয়তে মানে APSC-ত যিহেতু সুফল দেখুৱালা ইয়াৰ জৰিয়তে ভৱিষ্যত এইম কি সেইটো হয় মই আমাৰ অসমৰ কাৰণে কাম কৰিবই বিচাৰিছোঁ সেইকাৰণে মই এই পৰীক্ষাটো দিছোঁ বাকী যিখিনি কাম আহে হাতত সেইখিনি ভালকৈ কৰিম সেইটোৱে বৰ্তমান মোৰ এইম এই চাকৰিটো থ্ৰুৰে ঠিক আছে ধন্যবাদ ভিডিঅ'টো শেষ কৰিব বিচাৰিছোঁ কিন্তু শেষ মুহূৰ্তত ইফালৰ পৰা কিবা অলপ সম্বৰ্ধনা কাৰ্যসূচী আছে আৰু সেইখিনিৰ মাজলৈ আগবাঢ়িব বিচাৰিছোঁ চ' আহ ভণ্টি এইফালে তো এনেকৈ সম্বৰ্ধনা জনাইছে জাপিৰে ভণ্টিসকলে তো আৰু আছে আৰু সম্বৰ্ধনা কাৰ্যসূচী আছে এইফালে দেখুৱাই আছোঁ আপোনালোকক চাই থাকিব তো এইধৰণেই বহুত মৰম আদৰ দিছে এই অঞ্চলৰ গাঁওবাসী ৰাইজে বা তেওঁলোকৰ পৰিয়ালৰ বিষয়াসকলে তো মই বেছি দীঘলে নকৰোঁ মই শেষ কৰিব বিচাৰিছোঁ আৰু শেষ মুহূৰ্তত আপোনালোকক ক'ব বিচাৰিছোঁ আমি আশা কৰিছোঁ চয়নিকা বৰ্মনৰ ভৱিষ্যত জীৱন যাত্ৰা সফল হওক তেখেতৰ যি উদ্দেশ্য আছে আশা আছে সপোন আছে সকলোখিনি পূৰণ হওক লগতে সমাজলৈ তেওঁ এটা ভাল কাম কৰি সমাজখনত এটা সুস্থিৰ মানে বাতাৱৰণৰ সৃষ্টি কৰক এয়াই আমাৰ তৰফৰ পৰা কামনা আৰু মই শেষত ক'ব বিচাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে কমচে কম আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে যিসকল নতুন দৰ্শকে আমাৰ ইউটিউব চেনেলৰ ভিডিঅ' পোন প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে কমচে কম আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ